যে যিহেতু আমাৰ এটা বহুত দীৰ্ঘদিনীয়া এটা সমস্যা আৰু এটা সপোন আজি বাস্তৱ হ'ল তাৰ বাবে মই আপোনালোককো ধন্যবাদ জনাম আৰু পোনপ্ৰথমে মই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে তেখেত যে এই জল জীৱন মিছন আঁচনিটো আনি পেলাই ঘৰে ঘৰে পানীৰ আঁচনিটো যে আনিলে তাৰ কাৰণে মই তেখেতক চবতকৈ প্ৰথম নমস্কাৰো জনাইছোঁ আৰু ধন্যবাদো জনাইছোঁ লগতে আমাৰ মাজত উপস্থিত মানে নাম নললে নহব আমার প্রথমত রিহন দৈমারী ডরিয়াকও মানে ধন্যবাদ লগতে মানে আমার সঞ্জিত তান্তি ডাঙরিয়া আমার বিটিআর ই ইএম তখন ধন্যবাদ জানাইছো আমার নীলোদ সরগারি ডাঙরিয়া ডক্টর নীলোদ সরগারি ডাঙরিয়া তখন ধন্যবাদ জানাইছো প্রমোদ বড়ো ডাঙরিয়ো ধন্যবাদ জানাইছো আর হেমন্ত বিশ্ব শর্মা স্যারকও ডা ধন্যবাদ জানাইছো যে তথে সকলে মিলি ফেলে এই অসমৰ যে চবতকৈ ডাঙৰ অসমৰে নহয় ভাৰতৰ ইমান ডাঙৰ এটা পানীৰ সমস্যা সেইটো সমাধান কৰিবলৈ তেখেতে সক্ষম হ'ল তেখেতৰ কাৰণে মই সদায় ভগৱানৰ ওচৰত তেখেতসকলৰ কাৰণে প্ৰাৰ্থনা জনাম যে তেখেতেজন স্বাস্থ্যপাতি চবে ভালে থাকক আৰু ভগৱানে তেখেতসকলৰ মংগল কৰক মংগল কৰক যে আজি এই ঘাগাৰ দৰে এটা পিছ পৰা অঞ্চল আজি মোৰ মা দেউতা আহাই ইয়াতে বাষষ্ঠি চনতে ইয়াতে আহিছিলে আৰু তেতিয়াৰ পৰাই আমি পানীৰ যি সমস্যাটোৰ সন্মুখীন হ'লোঁ সেইটো বহুত দুখলগীয়া আমাৰ কাৰণে ইমান দুখলগীয়া মই সেইটো ব্যাখ্যা কৰিবলৈ মোক নিজকে দুখ লাগে যে আমি কণ কণ যেতিয়া আছিলোঁ তেতিয়াৰ পৰা আমি বাংকাতে কান্ধত পানী তুলি তুলি তোৰ য'ৰ ত'ৰ পৰা আৰ্মি কেম্পৰ পৰা এই বাঙালী বস্তু এই বাগানৰ পৰা পানী আনি আনি আমি খাইছোঁ আমি গতিকে বহুত দুখৰ কথা আৰু তাৰ বাবে যিহেতু মই এজন শিক্ষক মানুহ আৰু এই স্কুল এই ঘাগৰাবাসীৰ ৰাইজৰ আশীৰ্বাদৰ মই পঢ়া শুনা কৰি ডাঙৰ হ'লোঁ তেখেতসকলে আশীৰ্বাদ কৰি পেলাই মোক ডাঙৰ দীঘল কৰিলে আৰু যদি মই এই পানীৰ কাৰণে যদি নালাগো তেনেহ'লে মোৰ এই শিক্ষাটো কোনো কামত নাহিব বুলি পেলাই মই আগতে সেইটো এটা প্ৰণ লৈছিলোঁ মই সকলোকে ভৰিত ধৰিছোঁ মই গৈ পেলাই চব মন্ত্ৰী এম এল এ সবৰে সকলোৰে ভৰিত ধৰি ধৰি মোৰ আমাৰ এটা আঁচনি দিয়ক আমাৰ এটা আঁচনি দিয়ক বুলি পেলাই আঁচনিটো আনা অনা হ'ল আনা আঁচনিটো অনাৰ পিছত এই জায়গাটা সিলেকশন করা না আমি বেলে জায়গা সিলেকশন করেছিল তার আমার সঞ্জিত তান্তি এম ডাঙরিয়াও বহুত যুদ্ধ করলে কিন্তু এই জায়গাটা নহল কারণ এই কী পাবলিকর মানে এই গরু বাজারের কারণে নহল তার তারপর আমি আকো মাটি বিচারি বিচারে মানে এই মানে এই মাটি এই স্কিমটা নোহার বাবে মানে প্রধানমন্ত্রী ড মোদিয়া মোদী ডাঙরিয়াও চিঠি লিখিছিল হেমন্ত বিশ্ব শর্মা স্যারকও চিঠি পঠাইছিল যে আমার স্কিমটা খেলি মেলি হয়েছে স্যার অল্প চাই তার তারপর আমার যন্ত্র ডি সি আসে সাদেক সিং স্যার তখন মাতি আনি ফলে তখে কলে তারপি যে সরকারি মাটি যত আছে যদি স্কুল সিস্কুল আছে তাতে বহাবি ফলে এই স্কুলট আমি ইয়াতে বহাব পারিল। আজি বহুত কষ্টরে এই আসনি অনা হল তারপর আমি উপায় না পাই ফেলে ঘাগরাবাসীর সব রাইজে মিলি ফলে আমার ইয়াতে জল জীবন মিশনের যদি কমিটির মোককে সভাপতি পাতিলে মো আজি এই ইনোগ্ৰেশ্যনটো নিজে জানি বুজি একদম জোৰদাৰ কৰি পেলাই নিজৰ পকেটৰ ধন লগাই পেলাই মই সেইটো আঁচনিটো ইয়াতে যোনটো ইনোগ্ৰেশ্যন প্ৰগ্ৰামটো মই কৰালোঁ কাৰণ যিহেতু মানে আমাৰ কাৰণেতো বহুত গৌৰৱৰ কথা পইচাটো মাইনা মাইনা নাৰাখে পইচাটো আজি আছে কালি নাই কিন্তু মই ভাবোঁ যে যদি এই আঁচনিৰ জৰিয়তে যদি আমাৰ তিনিশ আশী নব্বৈটা ঘৰ যদি পানী পাই আছে ইয়াতকৈ মোৰ কাৰণে কোনো আশীৰ্বাদ কোনো ডাঙৰ আশীৰ্বাদ নহয় সেইটো বহুত ডাঙৰ আশীৰ্বাদ মোৰ কাৰণে পইচাটো কোনো ডাঙৰ কথা নাই কিন্তু আজি যে টেপ খোলাৰ লগে লগে পানী পাই আছোঁ আমি ঘৰে ঘৰে সেইটো বহুত আমাৰ কাৰণে এটা ভাগ্য মোৰ লগত বহুত কেঁচা কেঁচি হ'ল মাটিৰ কাৰণে পুলিচ ষ্টেচনত যাব লগা হ'ল য'তে ত'তে দৰব লগা হ'ল বহুত দুখ পালোঁ বহুত কষ্ট পালোঁ কিন্তু মই এৰি দিয়া নাই মই জানো যে মই এৰি দিলে তেনেহ'লে আজি এই ঘাগী কোনোৱে পানী নাপাব মই যদি লাগি নাথাকোঁ পানী কোনো নাপাব সেইকাৰণে মই কোনো দেখা নাই কোনো গাত কোনো খাল কোনো সেইবিলাক দেখা নাই কোনো আপদ বিপদ দেখা নাই মই মাৰ খোৱাৰ ভয় কৰা নাই মই কাৰ কোন মই জেলত যাব ভয় কৰা নাই কিন্তু মোক পানী লাগে মই এই পানীটোৰ কাৰণে দিনে রাতি এক করি ফলে এই পানিটির স্কিমটা বনালে আমার অজয় ডেকা ডাঙরিয়া আমার নরেন্দ্র ভারতী ইঞ্জিনিয়ার ডাঙরিয়া বহুত যথেষ্ট হেল্প করেছে তথেস্কলে আর তখন সকলও মানে কৃতজ্ঞতা জানাইছো আর সকলক ধন্যবাদ জানাইছো যে আজি এই সকলে সফল করে দিলে আর আমার গাঁর মানুষবিলা সবে পানি খাবা লৈ সুখী হৈছে আৰু কাৰো ঘৰে ঘৰে কাৰো দূৰে দূৰে আৰ্মি কেম্প বা বাগানত বা ডাঙৰ বেলেগ বেলেগ জেগাত দুই তিনি কিলোমিটাৰ চাৰি কিলোমিটাৰ পাঁচ কিলোমিটাৰ গৈ পেলাই পানী আনিব দৰকাৰ হোৱা নাই আৰু আজি আমি ঘৰে ঘৰে পানী পাবলৈ সক্ষম হৈছোঁ তাৰ কাৰণে মই সকলোকে ঈশ্বৰক ভগৱানক আমাৰ যিমান মন্ত্ৰীমণ্ডল আছে আমাৰ প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী আমাৰ ডেপুটি চীফ আমাৰ প্ৰমোদ বড়ো ছাৰ আমাৰ সঞ্জিত তান্তি ডাঙৰীয়া চবকে মই ধন্যবাদ জনাইছোঁ আৰু চবতকে মই একদম হাত যুৰি পেলাই আজি নমস্কাৰ জনাইছোঁ যে আজি আপোনালোকৰ কাৰণে এই প্ৰগ্ৰেমটো সফল হ'ল আৰু আপোনালোকে সদায় ভগৱানে আপোনালোকক আশীৰ্বাদ কৰে যে তো নীলোজ নীলোজ স্বৰ্গীয়ী ছাৰে মোক নিজে সময় দিছিলে যে দুই তাৰিখে প্ৰগ্ৰামটো ৰাখিব নালাগে দুই তাৰিখে আমাৰ কিবা চৰকাৰী প্ৰগ্ৰাম আছে তিনি তাৰিখে মই আহিব পাৰিম বুলি ক'লে তো হঠাৎ মই গম পোৱা মতে তেখেত নিজে জনালে যে মই মুছলপুৰত আহিবলগীয়া হ'ল মুছলপুৰত এটা ডাঙৰ মিটিং আছে তেখেত ভাবিছিলে যে মিটিংটো শেষ কৰি একদম এঘাৰটামান বজাত ইয়াতে আহি পাব বুলি ফালে কিন্তু তেখেত আহিব নোৱাৰিলে তেখেতে ফোন কৰি পেলাই ক্ষমা বিচাৰিছে আৰু ক'লে যে যিহেতু মই আহিব নোৱাৰিলোঁ আপোনালোকে মোৰ এই ইউচুফ আলী ডাঙৰীয়া আমাৰ মাজতে উপস্থিত আছিলে তেখেতক সেই দায়িত্বটো দিলে আৰু যিহেতু আমাৰ মাজত সঞ্জিত তান্তি ডাঙৰীয়া যোনটো আমাৰ নুনা চেৰফাঙৰ আমাৰ ই এম হয় প্লাছ বি টি আৰৰ ই এম হয় তেখেতেও মানে ক'লে যে মই কোকৰাঝাৰত গৈ আছোঁ আৰু আপোনালোকে প্ৰগ্ৰামটো কৰি লওক মইও অলপ বিজি আছোঁ শ্বেডল বুলি পেলাই তেনেকৈ তেখেতকে জনালে আৰু আমি উপায় নাপাই পেলাই পিছত গাঁৱৰ মানুহ চবে মিলি পেলাই আৰু আমাৰ যিহেতু নীলদ্বৰ্গাৰী ডাঙৰীয়া ডক্টৰ নীলদ স্বৰ্গৰী ডাঙৰীয়া মানে ইউচুফ অলী ডাঙৰীয়াক দায়িত্ব দিলে তেখেতে এই আজি মানে প্ৰগ্ৰামটো অ'পেনিং চেৰিমনিটো তেখেতে কৰিলে আজি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক অথবা